পিছত মোক অকলমান সুবিধা দিলে আপোনালোকে, গতিকে মোৰ এটি নিজৰ কবিতা মই আপোনালোকৰ সন্মুখত ব্যক্ত কৰিবলৈ লৈছো, ভুলতে ক্ষমা কৰিব। কথাৰ পাছৰ কথাবোৰ ক্ষণতে আগলৈকে আমি কথা পাতিছিলোঁ, সোণোৱালী সপোনৰ কথা, আখলৰ অৱথাৰ দৰে জ্বলি উঠা দুপৰ নিশাৰ আকাশৰ কথা, প্ৰকাণ্ড শিলক অহৰহ ঠেকা খায়ো নিজৰাৰ লাভা কৰা পানীৰ কথা, মৃত্যুৰ শিলত শীতলতা অথবা অথবা মৰিশালীৰ নিস্তব্ধতাৰ কথা, বতাহৰ শক্তি অথবা ধুমুহাৰ গাম্ভীৰতাৰ কথা, উশাহৰ সোৱাদ অথবা নিশ্বাসৰ কথা, হৃদয়ৰ স্পন্দন অথবা অনুৰাগৰ আপোনতাৰ কথা, বিয়লিৰ সেমূল অথবা সন্ধ্যা দলাৰ দীপ্তি কথা, মিলনৰ দীপাৱলী অথবা প্ৰভাৱৰ পৰ্যন্তৰ কথা, নিজানৰ প্ৰতিশ্ৰুতি অথবা জীৱনৰ সৌন্দৰ্যৰ কথা, ইত্যাদি ইত্যাদি অনেক কথা। কথাৰ পাছৰ কথা বিচাৰি সময়ৰ পক্ষটো এতিয়া মোৰ বুলিবলৈ অতীত আৰু বৰ্তমানৰ সন্ধিকা নিজান পালিত শূন্যতাৰিত যৌৱনত সাগৰৰ সেৱাহৰ অকালিক্ষ জৰ্জৰিত এটা অতীত বাৰ্বাহতত হেজাৰ হৃদয় বুদ্ধ হল, ৰোগা উঠা জ্বলা ধুইবোৰা চাই হল বলে হেৰিলা উন্মাদনা বাৰ্বাহতাৰ পণ্য সাধিক বিষ বিৰাটী বিশালৰ উন্মুক্ত বৰ্তাকাত মাংগলি ধৰি হল সুখৰ সান্তনা, দিনে দিনে সুখ আৰু পাকলাৰ পৰিক্ৰম, সময়ৰ সকলো দৰিচা প্ৰভাতি পৰিহাৰ বোলে মোৰ চিগুণ যন্ত্ৰণা। ধন্যবাদ।